Welcome back my YouTube channel JD Blog. বন্ধুসকল আজি অকণমান বাইক চলাই ওলাই আহিছোঁ। ওলাই নহয় অলপ আলহীৰ ঘৰৰ ফালে আহিছিলোঁ, মাহীহঁতৰ ঘৰৰ ফালে। তো ব্লগ বনাবলৈ বিশেষ কণ্টেণ্ট তেনেকুৱা একো নাই, যিহেতু লকডাউনৰ বতৰ ক'তো যাবলৈ হোৱা নাই। তো মাহীহঁতৰ ঘৰতে অলপমান আহিলোঁ, ফুৰিলোঁ। বহুত দিন অহা নাছিলোঁ, ইমান দূৰ নহয় ঘৰৰ পৰা, ওচৰে। তো মাহীহঁতৰ ঘৰৰ পৰা বৰ্তমান ঘৰলৈকে গৈ আছোঁ আৰু তাতে কি কৰিলোঁ আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাম। মাহীহঁতৰ ঘৰত গৈ কি কৰিলোঁ, ধুনীয়াকৈ কিছু এনজয় কৰিলোঁ, ফূৰ্তি কৰিলোঁ। ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু এতিয়া সন্ধিয়া হওঁ যিহেতু আবেলি হৈ গৈছে, বেলি ডুবু অৱস্থা। সকলোৱে গৰুবিলাক পথাৰৰ পৰা আনিছে। ৰাস্তাৰ পৰিৱেশটো ভাল লগাই হৈছে। এয়া চাওক, গৰুবিলাক আনিছে সকলোৱে পথাৰৰ পৰা। আৰু বৰ্তমান মই যি ভিডিঅ' কৰি আছোঁ, ব্লগ বনাই আছোঁ, এইটো মই হেলমেটত মই মোবাইলেৰে বৰ্তমান ব্লগ বনাই আছোঁ। এইটো মাউণ্ট কৰি লৈছোঁ মই নিজে। আৰু মই এইটো চাই লওক, মই এনেকৈ লগাই লৈছোঁ, মোবাইলটো এনেকৈ ফিটিং কৰি লৈছোঁ হেলমেটত। আৰু এইটো কোনো ধৰণৰ বিশেষ মাউণ্ট মই কিনা নাই। চাই লওক, মই এইটো এনেকৈ লগাই লৈছোঁ। তো কেনেকুৱা হৈছে গম পাব। ইয়াৰ ষ্টেবলটো কেনেকুৱা পাইছে জনাব আপোনালোকে কমেণ্ট কৰি। আবেলি সময় আৰু মানুহবিলাক ফুৰিবলৈ ওলাই আহিছে ধুনীয়াকৈ। গৰম, বহুত গৰম দিছে। এইটো টাইমত অলপ ঠাণ্ডা পৰে। চাওক, এইটো টাইমত বৰ ধুনীয়াকৈ মানুহবিলাক আকৌ ওলাই আহে ফুৰিবলৈ। ভাল লাগে গাঁৱৰ পৰিৱেশবিলাক কেনেকুৱা। চাওক, ইমান ধুনীয়াকৈ বহি আছে। ব্লগ বনাব বিশেষ কণ্টেণ্ট তেনেকুৱা নাই, যিহেতু বাহিৰত ক'তো যাবই পৰা নাই ব্লগ বনাবলৈ। তো ঘৰৰ যিহেতু ওচৰতে, ইমান দূৰো নহয়, আলহীৰ ঘৰতে আহিলোঁ, সেইটোকে আপোনালোকক ব্লগ হিচাপে দেখালোঁ কি কৰিলোঁ। আৰু যিহেতু এতিয়া তাৰ পৰা আহি আছোঁ, বহুতে ব্লগবিলাক আৰম্ভ কৰে প্ৰথম ঘৰৰ পৰা যোৱাৰ পৰা, আৰু মই আৰম্ভ কৰিছোঁ ঘূৰি অহাৰ পৰা। তো গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, কি তাতে কৰিলোঁ, কেনেকৈ এনজয় কৰিলোঁ চাই থাকিব। আৰু লগতে মই আপোনালোকক দেখুৱাম যে মই হেলমেটত কেনেদৰে এই যিটো মোবাইল মাউণ্ট হয় এইটো কেনেদৰে ফিটিং কৰিছোঁ। বহুত ধুনীয়া হয়, বহুত ষ্টেবল হয়। আপোনালোকে ভিডিঅ' চাই গমেই পাইছে, কোনো ধৰণৰ জাম্পিং কৰা নাই। ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই আপোনালোকক দেখাম যে এইটো কেনেদৰে মই ফিটিং কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই এইটো মোবাইল মাউণ্ট, যিটো মই মোবাইলটো ইয়াতে ফিটিং কৰিছিলোঁ, এইটো মই এমাজনৰ পৰা পাৰচেছ কৰিছিলোঁ। যেনেকৈ মই ফিটিং কৰিছোঁ ডাইৰেক্টলি তেনেকুৱাকৈ অহা নাই। মই খুলি কেনে নিজে এইটো স্ক্ৰুফৰ দ্বাৰা, মই নাটৰ দ্বাৰা নাট লগাই কেনে এইটো লগাই লৈছোঁ। ইয়াৰ আগত মই এটা ভিডিঅ' বনাইছিলোঁ, এইটোৰ আনবক্সিং আৰু ইয়াৰ ৰিভিউ ভিডিঅ' এটা বনাইছিলোঁ। আপোনালোকে সেইটো চাই ল'ব, চাই লৈ কেনে গম পাব যে মই কোনখিনি ইয়াতে লগাই কেনে মই এইটো শ্বৰ্ট কৰিছোঁ। কাৰণ যিটো মই ইয়াৰ আগত ভিডিঅ' বনাইছিলোঁ আনবক্সিঙৰ, সেইটোত আপোনালোকৰ কি হৈছিলে, তাতে যিডাল মই আপোনাৰ ডেকা মানে মোবাইল ছেটআপৰ কথা কৈছিলোঁ, সেইডাল বেছি দীঘল হৈ ওলাই থাকে। আৰু যিহেতু মানুহৰ পটককৈ চকুত পৰে, আৰু লগতে মোবাইলটো কি হয়, অলপ জাম্পিং হয়, মানে ঠেচকা পৰিলে অলপ জাম্পিং হয়। কিন্তু ইয়াতে কোনো ধৰণৰ জাম্পিং নাই। আপুনি গমেই পাইছে আপোনালোকে যে কিমানখিনি ষ্টেবল হয়।
বৰ ধুনীয়া এইটো মুভ কৰিব পাৰি গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে মই আপোনালোকক দেখাই আছোঁ এইটো কেনেদৰে ফিটিং কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি আপোনালোকে যদি সেই ভিডিঅ'টো যদি চোৱা নাই যিটো আনবক্সিং আৰু ৰিভিউ ভিডিঅ' সেইটো মই ডেছক্ৰিপশ্যনত লিংকটো দিছোঁ আপোনালোকে গৈ কিনে ভিডিঅ'টো এবাৰ চাই ল'ব এয়া চাপৰতে বহুত আম লাগি আছে পকা এইকেইটা চাপৰতে আছে ধুনীয়াকৈ দেখালোঁ আৰু মই এতিয়া গাছত উঠিছোঁ আম পাৰিবৰ কাৰণে একদম ওপৰত উঠিছোঁ আম পাৰিব পূৰা লৰাই দিছোঁ আৰু এয়া হৈছে আমৰ কালাৰ চা না বে কি মজা মজা কালাৰ লাল লাল আৰু এয়া কাটি আছোঁ আমকেইটা বহুত পকা যদি বহুত টেষ্টি ইয়াৰ চেণ্টটো এনেকুৱা চেণ্ট ন একদম বহুত ভাল লাগে মজা চেণ্ট আৰু এইটো আম কাটাৰ এটা ষ্টাইল নতুন ষ্টাইল ভিডিঅ'ত চাই শিকা বাৰু এনেকৈ দুফালৰ পৰা কাটি দি এইটো চাই লওক এইটো কেনেকুৱা হৈছে আৰু এতিয়া দিলোঁ নিমখ পকা আমত অলপ নিমখ আৰু জলকীয়া মজা খাৰ চাৰ দিয়াৰ প্ৰয়োজন নাই নিমখটো হৈ গ'ল আৰু এইটো হৈছে অগ্নি জলকীয়া মানে ভোট জলকীয়া কিছুমানে কৰ্দৈ জলকীয়া বুলি কয় এইটো একদম পূৰা খিচখিচিয়া কৰি কাটি দিওঁ বা জলকীয়াৰে একদম তামান চেণ্ট ওলাইছে দেই ভাল লাগে তামান চেণ্টটো জলকীয়াৰ আজি হাত পুৰব আৰু মোৰ হৈ গ'ল জলকীয়া বহুত আম খালোঁ একদম জ্বলা চলা দি বহুত একদম গৰম লাগছে আমৰ গছতো উঠিলোঁ আৰু এতিয়া আমি খালত গা ধুম তাইতো গা ধুই আছে আৰু ময়ো এতিয়া খালত নামিম আৰু এতিয়া একদম পুৰা পানীত নামি যাম মোবাইলটো নেগেলিয়ে হৈছে দবা কিমান আছে চাই লওঁ দ নাই দ কম গা চা ধুই একদম পুৰা ৰেডি হ'লোঁ গৰমত গাটো ধোৱাৰ পিছত ঠাণ্ডা পৰিল এতিয়া লাহেকৈ ভাত পানী খাই কিনে ঘৰলৈকে গমন কৰি থাকিম আৰু এয়া মজাকৈ দিছে ভাত পুৰা নেমু চেমু আছে একদম মজাকৈ খাই লওঁ আৰু ভাত পানী খাই পুৰা ৰেষ্ট ল'লোঁ আৰু এতিয়া ঘৰৰ ফালে গমন কৰোঁ আৰু এইডালেই হৈছে সেইডাল যিডাল মই অনলাইন পাৰ্চেছ কৰি আনিছিলোঁ মোবাইল টাইপত বাইকত লগাবৰ কাৰণে আৰু এইডাল কিনোতে এনেকৈ লাগি আছিলে এনেকৈ আছিলে আৰু এইডাল মই কাটি কেনে এডাল গুচাই লৈছোঁ এইডালৰ দৰকাৰ নাই আৰু এইটো সেইডাল গুচোৱাৰ পিছত সেইটো আমি এতিয়া লগাম হেলমেটত সেইটো হৈছে হেলমেট আৰু ইয়াতে মই ফুটা কৰি লৈছোঁ ওপৰৰ ফুটাটো ফাৰ্ষ্টতে কৰিছিলোঁ তাতে নিমিলাৰ কাৰণে তলত কৰিছোঁ আৰু এইটো নাটটো এতিয়া খুলিম এইটো খুলি কেনে আমি ফুটাটোত নাটটো লগাই কেনে নাটটো টাইট কৰিম এতিয়া আমি এইটো লগাই দিলোঁ এনেকৈ আৰু হেলমেটৰ ভিতৰৰ এইখন কভাৰখন মই গুচাই লৈছোঁ এখন গুচাইছোঁ তেতিয়া সুবিধা হ'ব তেতিয়া ভিতৰত থাকিব বস্তুখিনি আৰু এইটো মই এনেকৈ টাইট দি ল'লোঁ টাইট হৈ গৈছে অলপমান ৰোটেট হ'ব অলপ বেছিকৈ টাইট দি লওঁ
পুৰা ভালকৈ টাইট দি লৈছোঁ এতিয়া আৰু লৰাৰ কোনো প্ৰশ্নই নাহে চাই লওক আৰু এডাল আপোনাৰ ৰোটেট হয় মেজাৰমেণ্টটো মিলাবৰ কাৰণে মোবাইলটো ইফাল সিফাল কৰিব পাৰিব আপ ডাউন কৰিব পাৰিব লেফ্ট ৰাইট কৰিব পাৰিব আৰু এডাল হৈছে মোৰ মাইক্ৰফোন আৰু মাইক্ৰফোনডাল মই বৰ্তমান হেলমেটত লগাম হেলমেটত লগাবৰ কাৰণে যেহেতু ডাইৰেক্ট আগত লগালে কি হয় সাউণ্ডটো বেছি আহে হাৱাটো বেছি লাগে মই সাইডত এইখিনি অকণমান ফুটা কৰি লৈ মাইক্ৰফোনটো সোমাই দিছোঁ এই সোমাবই অসুবিধা অলপ আচলতে অসুবিধা হৈছে থৈ লোৱা নাই ন থিয় হৈ আছোঁ এনেকৈ সোমাই ল'লোঁ আৰু যিখিনি তাৰ বাকী ৰৈছে এইখিনি মেৰাব লাগিব এইটো চাইডে দি এনেকৈ দি কেনে আৰু এইখিনি তাৰ এতিয়া মেৰাই দিওঁ এইখিনিতে এনেকৈ মেৰালোঁ আপোনালোকে এইখিনিত বৰ ধুনীয়াকৈ টেপ মাৰিব পাৰে মই আৰু আপোনালোকক দেখাবৰ কাৰণে এনেকৈ জেনেৰেলি দিছোঁ তাৰপিছত হেলমেটৰ কভাৰটোৰ ভিতৰত এনেকৈ সোমাই দি এনেকৈ সোমাই দিছোঁ যাতে বাহিৰত ওলাই নাথাকে আপোনালোকে ভালদৰে দি কেনে হেলমেটৰ কভাৰটো ভালদৰে আঠা মাৰি ল'ব পাৰে আৰু এইটো মই যেহেতু তেনেকুৱাকৈ নাৰাখোঁ সেইটো কাৰণে মই আঠা মাৰা নাই আপোনালোকে যদি গোটেই ৰাখিব খোজে তেনেকৈ ৰাখিব পাৰিব আৰু এইটো বৰ্তমান হৈ গ'ল এতিয়া আমি মোবাইলটো লগাম এইটো খুলি দিলোঁ এতিয়া ইয়াতে মোবাইলটো লগাম এইটো হৈছে ৰিয়েলমি মোবাইল ৰিয়েলমি 2 ফাৰ্ষ্ট যেতিয়া ওলাইছিল তেতিয়াই লৈছিলোঁ এই মোবাইলটো আৰু এইটো আমাৰ টাইট হৈ গ'ল এতিয়া লগাম মাইক্ৰফোনৰ পিনটো লগাম এনেকৈ লগাই দিলোঁ আৰু আমাৰ হৈ গ'ল তৈয়াৰ হেলমেট কেনেকুৱা